আৰম্ভণিতে এটা ব্ৰেকিং নিউজ দুৰ্যোগ ব্যৱস্থাপনা বিভাগে অনুষ্ঠিত নকৰে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা সেবাই পৰিচালনা কৰিব হাইস্কুল শিক্ষান্ত পৰীক্ষা আনহাতে অনুৰূপ ধৰণে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা পৰিচালনা কৰিব আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলে সেবা আৰু আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল স্বতন্ত্ৰ অনুষ্ঠান যেটো হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা কেনে ধৰণে অনুষ্ঠিত হ'ব তাক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যথেষ্ট পৰিমাণে চিন্তা দেখিবলৈ পোৱা গৈছে অভিভাৱকসকলৰ মাজত চিন্তা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ মাজতে যেহেতু এটা বিষয় চৰ্চিত হৈছিল যে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা দুৰ্যোগ ব্যৱস্থাপনা বিভাগে অনুষ্ঠিত কৰিব নেকি এই কথা জনাইছে শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী আমাৰ মানেটো সংবিধানৰ পৰা দিয়া এইটো মানে দায়িত্ব আছে এইটো হয় স্যাৰ হয় সেকেতে মানে ডিজাস্টাৰ ম্যানেজমেন্টৰ যেটো নিৰ্দেশ আছে হয় মানে কেনেকৈ এইটো কোভিডৰ সময়ত কি কৰিব লাগে এই নীতি পালন কৰিব আৰু আমাৰ চিফ মিনিষ্টাৰে কৈছে না আমি এইটো কেনেকৈ কৰিব লাগে আমি পজিটিভিটি ৰেটটো চাই মেলি হেলথ ডিপাৰ্টমেণ্টৰ ক্লিয়াৰেন্স টো লৈ তাৰপিছত মানে এইটো মানে এটা ডিটেইল ডেটা আমি এখন এছওপি টো দিম না হয় অপারেটিং প্ৰসিজাৰ টো দিম হয় টিক্স protocol to the standard procedure to the episode hobo kiman kini lora eta bench bohibo pare eta school kiman kini lora hobo ki ki nai kintu etu prothom ami clear hobo lage to covid health department e kobo lage to apni koribo pare bile hoy episode mane yedi disaster management e taru poriyo yedi mane kiba aru ko ke koi na ko takibo lage ei mote ami এটা ডাঙৰ মিটিং আমাৰ মন্ত্ৰী কৰিছে না য'ত মানে ডেপুটি কমিশনাৰ বিলাকক খুদিছে যে কেনেকৈ আপুনি কৰিবে কি কি আৰু সুবিধা লাগে যেনেকৈ এইটো দিনত কোৱা হৈছে যে বেলেগ ট্ৰাফিকটো কম হ'ব লাগে স্কুল ট্ৰাফিকটোহে হ'ব লাগে বেলেগ ট্ৰাফিক কম হ'ব লাগে তেনেকুৱা যিবোৰ মানে আৰু নিয়ম আছে হয় সো দ্যাট আৱাৰ মানে বাচ্চাবোৰ সেফ হ'ব এইটো হ'ব কিন্তু মানে আপোনাৰ প্ৰথম কোৱেশ্চন যিটো আছে মূল প্ৰশ্ন যেটা আসলে কি কোনে কৰিব এটা সেবা আৰু এইচএসএ কৰিব মোৰ মতে মই নিউজ বিলাকে মানে ইমান নিউজ আছে তো সব তো চাই না থাকো বাবা ঠিক আৰু এটা কথা যে ছাত্ৰৰ কাৰণে হুকিয়া প্ৰশ্ন কাকত আৰু ছাত্ৰীৰ কাৰণে হুকিয়া প্ৰশ্ন কাকত ইজ ইট পসিবল আমি কোটাটো এনেকুৱা এইটো তো অবভিয়াসলি মানে আমি কি আমি ছাত্ৰ ছাত্ৰী দুটা 50% আছে হয় হয় তো এটা মানে তো ফাইনাল ডিসিশন তো লব লাগে এসেলকে ডিসিশন তো মানে গভর্নমেন্ট সরকার তো লব যদি আমি ছাত্রবিলাকক প্রথম তো আমি एग्जाम তো করি ধর কোয়া করি মানে তারপর মানে ছাত্রসকলক আমি দুপৰীয়া করি পেপার একে কেনেকৈ হ'ব লিক হৈ যাব না পেপার তো কেনেকৈ হ'ব আনি আমি 50% এ লম না আমি এক্সামিনেশন তো যদি আমি আধাই তো লম এটা মানে क्वेश्चन पेपर तो बेलक हो बोले बेलक हो माने मोटा मोटी सेम डिफिकल्टी क्वेश्चन पेपर दुटा से तो करिबो पारे जम्बल करी बि पैसा आरो सर टोटल नंबर तो किमान नले माने संकुचित होबो पारे नेके नंबर तो नंबर माने टोटल नंबर जेतु क्वेश्चन बाबा जे 100 आसे लागते एतिया धरक 50 बा 25 30 मार्क्स होय मार्क्स माने गणित क्वेश्चन किमान होबो এইটো সাউথ এইটো সেবা আৰু এইচএসই নিজে কৰি পেলাই যা মাৰ্কস 100 হ'ব পাৰ্সেন্টেজ 100% ওপৰত হ'ব কিন্তু মানে চিলড্ৰেন ফ্ৰেন্ডলি যতৰ সুবিধা কাৰণে কেনেকৈ হ'ব লাগে এই মতে হতে বনাব আৰু এইটো তো তেখেতসকল জানি আৰু যে কনসিকুৱেন্স কৈছো এইটো সংবিধানৰ এটা দায়িত্ব আছে না আৰু আমি দুখী পাব দুখী বনোৱাৰো তো এইটো জানি কেনেকৈ কৰিব লাগে এইটো আমি এজ এ গভৰ্নমেন্ট আমি এইটো অটোনমাস বডি কেনেকৈ চেক কৰিব লাগে তাত মই প্ৰিন্সিপাল সেক্ৰেটাৰি হৈ তাত মানে দুখী বনোৱাৰো ইট ইজ লাইক ইউ নো এইটো কনফিডেন্সিয়াল বস্তু কেনেকৈ কৰে তেখেত জানে কিন্তু ষ্টুডেন্ট ফ্ৰেন্ডলি হ'ব মানে ক'ব পাৰো আমি এটা জেনাৰেল পলিসি গাইডলাইন দিব পাৰো কি কৰিব লাগে এইটো ক'ব আৰু সেয়া আছিল শিক্ষা বিভাগৰ এগৰাকী উচ্চপদস্থ বিষয়া আৰু তেওঁ হৈছে শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী।